অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অহা 12 ডিসেম্বৰৰ পৰা আমাৰ অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ কাম আৰম্ভ হ'ব। তামোলপুৰ সমষ্টিৰ 6000 আৰু নতুনকৈ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।